নমস্কাৰ ৱেলকাম বেক টু নামনি কনষ্ট্ৰাকশ্যন। আজিকালি সকলোৱেতো বিল্ডিঙে বনায়। তো বিল্ডিং বনোৱা টাইমত যেতিয়া আপোনালোকে স্লেব এখন কাষ্টিং কৰে, তাত কিছুমান সৰু সৰু বস্তু পইণ্ট আমি ফ'কাছ কৰিব লাগে, বা মিস্ত্ৰী যেতিয়া কাম কৰি থাকে তেতিয়া আমি নজৰ দিব লাগে। তো কি পইণ্টৰ ওপৰত আমি একচুৱেলি নজৰ দিব লাগে, আৰু কি পইণ্ট নজৰ নিদিলে কি প্ৰব্লেম হ'ব পাৰে, আমি সাধাৰণ অলপমান আজি ডিছকাছ কৰিবলৈ চেষ্টা কৰোঁ। তো ফাৰ্ষ্ট অফ অল যেতিয়া আপোনালোকে চাটাৰিংখিনি কমপ্লিট কৰাৰ টাইমত যিটো ৱাটাৰ লেভেল কৰে, গোটেইকেইটা ডাইৰেকশ্যনৰ পৰা যাতে ৱাটাৰ লেভেল সমান হয়, এটা ষ্ট্ৰেইট লাইনত পৰে। তো সেইটো বস্তু ফাৰ্ষ্ট মষ্ট ইম্পৰ্টেণ্ট বস্তু চাটাৰিং কৰাৰ পিছত। তো ছেকেণ্ড মষ্ট ইম্পৰ্টেণ্ট বস্তুটো হ'ল কি, আপোনালোকৰ যিখিনি তক্তা বা আপোনালোকে প্লাইবৰ্ড যিয়ে ইউজ নকৰে কিয়, তাৰ যাতে মাজত কোনো ধৰণৰ গেপ নাথাকে। কাৰণ সেই গেপৰ পৰা যিখিনি আপোনালোকে মছলা বা চিমেণ্টৰ যিখিনি মিক্সাৰ থাকে সেইখিনি বাহিৰত ওলালে একচুৱেল যিখিনি আমি ষ্ট্ৰেংথ পাব লাগে আমি সেইখিনি নাপাওঁ। তো তাৰে কাৰণে আমি যিখিনি গেপ থাকে সেইখিনি আগৰ পৰাই মাৰি দিব লাগে। থাৰ্ড এটা ইম্পৰ্টেণ্ট বস্তু এটা হ'ল কি, চাটাৰিঙৰ টাইমৰ ইম্পৰ্টেণ্ট বস্তু এইটো। তো যিখিনি আপোনালোকে বাঁহ ইউজ কৰে চাটাৰিঙতে, সেই বাঁহখিনি যিখিনি মাটিত আপোনালোকৰ হোল্ড হৈ থাকে, তাত যাতে প্ৰপাৰ এটা আমি কম্পেক্ট কৰাৰ পিছত আমি বাঁহখিনি প্লেচ কৰোঁ, যাতে চাটাৰিঙৰ যিখিনি মছলা বা আমি কংক্ৰিট ইউজ কৰিম যাতে সেইখিনি পৰাৰ পিছত যাতে তলত দাবি নাহে। সেইটো এটা থাৰ্ড মষ্ট ইম্পৰ্টেণ্ট বস্তু আমি চকু দিব লাগে। তাৰপিছত যিখিনি আমি ৰড পেলাওঁ, তাতে ৰডখিনি আমি বিমৰ পৰা ষ্টাৰ্ট কৰোঁ। বিমৰ ৰড সদায় কলমৰ ৰডৰ মাজেৰে যাব লাগে, সেইটো এটা ইম্পৰ্টেণ্ট বস্তু। ৰড পেলোৱাৰ টাইমৰ ইম্পৰ্টেণ্ট বস্তু এইটো। তো তাৰপিছত যেতিয়া আমি 8 mm আৰু 10 mm ৰডখিনি তাত পেলাওঁ, তাত আমি যিখিনি গেপ থাকে, দুডাল ৰডৰ মাজৰ যিখিনি গেপ আছে সেইখিনি 4 ইঞ্চি বা 5 ইঞ্চিৰ ওপৰত হ'ব নালাগে। সেইটো এটা আমাৰ ইঞ্জিনিয়াৰিং নৰ্মছৰ আণ্ডাৰতে আমাৰ কোৱা আছে যে 5 ইঞ্চিৰ ওপৰত আমি গেপটো সচৰাচৰ নকৰোঁ। তাৰপিছত মষ্ট ইম্পৰ্টেণ্ট বস্তু এটা হ'ল কি, যি দুখন জালি হয় তাতে 8 mm আৰু 10 mm, সেই জালি দুখনৰ মাজত যিখিনি গেপ থাকে 1 মিটাৰৰ মূৰে মূৰে আমি সদায় চিয়াৰ ইউজ কৰিব লাগে, যাতে দুখন জালি লগ নালাগে। কাৰণ যিখিনি মছলাৰ প্ৰেছাৰ পৰে তাতে, এই প্ৰেছাৰত যদি আমি চিয়াৰ তাতে ইউজ নকৰোঁ, তেতিয়া আমি দেখিবলৈ পাওঁ যে তাত যি দুখন জালি আছে মছলাৰ প্ৰেছাৰত দুখন জালি লগ লাগি যায়। তেতিয়া আমি যিখিনি ষ্ট্ৰেংথ একচুৱেলি পাব লাগে তাতে আমি সেইখিনি ষ্ট্ৰেংথ নাপাওঁ। তো তাৰ কাৰণে আমি সদায় চেয়াৰ ইউজ কৰিব লাগে। প্ৰপাৰ চেয়াৰ ইউজ কৰিব লাগে। মই স্ক্ৰীণত আপোনালোকক দেখাই দিম কি চেয়াৰ ইউজ কৰিব লাগে। তাৰপিছত মষ্ট ইম্পৰ্টেণ্ট বস্তুটো হ'ল কি, আমি সদায় কাভাৰ ব্লক ইউজ কৰিব লাগে। আপোনালোকে যিবিলাক চিমেণ্ট আপোনালোকে পাৰচেছ কৰে ছাইটত ইউজ কৰিবৰ কাৰণে কাষ্টিঙৰ টাইমত, এই গোটেইকেইটা চিমেণ্টৰ লগত কোম্পানীয়ে প্ৰভাইডেই কৰে কাভাৰ ব্লকটো। আপোনালোকে তাৰ পৰাই আনিব পাৰে বা নিজে পাৰচেছ কৰি আনিব পাৰে কাভাৰ ব্লকটো। এই কাভাৰ ব্লকটো আমি সদায় ৰড আৰু যিখিনি চাটাৰিং বা প্লাইবৰ্ড আপোনালোকে যিয়ে ইউজ কৰে তাৰ আমি গেপত প্ৰভাইড কৰোঁ, যাতে চাটাৰিঙৰ তক্তা বা প্লাইবৰ্ডখিনি আপোনালোকৰ ৰডৰ লগত ডাইৰেক্ট টাচত নাথাকে। তাৰপিছত মষ্ট ইম্পৰ্টেণ্ট বস্তু হ'ল, যেতিয়া আপোনালোকে কাষ্টিংখিনি ষ্টাৰ্ট কৰাৰ টাইমত যিটো আপোনালোকৰ বিল্ডিঙৰ হাইট বা বিল্ডিঙৰ ষ্ট্ৰেংথ অনুযায়ী আপোনালোকৰ ইঞ্জিনিয়াৰ বা যিজনে প্ৰফেচনেলি আপোনালোকক হায়াৰ কৰে, আপোনালোকে এটা কাষ্টিঙৰ গ্ৰেড প্ৰভাইড কৰে, M20, M25 যি প্ৰভাইড কৰে। আপোনালোকৰ যিজন ঢালাই পাৰ্টি আপোনালোকৰ ছাইটত আহে আৰু তেওঁক আপুনি প্ৰপাৰ ডাইৰেকশ্যনটো দি দিলে তেওঁ M20 বা M25 গ্ৰেডত কংক্ৰিটখিনি তাত বনাই আপোনালোকৰ ছাদখিনি কাষ্টিং কৰিব। সেইটো এটা মষ্ট ইম্পৰ্টেণ্ট বস্তু আপোনালোকে ন'টিছ কৰিব লগা। তাৰপিছত যেতিয়া আপোনালোকৰ ছাদখন কাষ্টিং হৈ থাকে, তেতিয়া বিমৰ পৰা ষ্টাৰ্ট কৰি আপোনালোকৰ স্লেবৰ কিছুমান পৰ্চনত আমি ভাইব্ৰেটৰ মাৰিব লাগে। তো প্ৰপাৰ হানিকম নাহিবলৈকে আমি ভাইব্ৰেটৰ ইউজ কৰোঁ। এই ভাইব্ৰেটৰটো মাৰাটো বহুত জৰুৰী, কাৰণ মছলাখিনি যদি প্ৰপাৰ বিমৰ গোটেইকেইটা ডাইৰেকশ্যনতে ডিষ্ট্ৰিবিউট হৈ নাযায়, তেনেহ'লে সেই বিমৰ যিখিনি আমি ষ্ট্ৰেংথ একচুৱেলি পাব লাগে। ফাৰ্ষ্ট লোড আমি জানোৱেই, ফাৰ্ষ্ট যিখিনি ছাদৰ যিখিনি লোড থাকে সেইখিনি বিমৰ থ্ৰুৰে ট্ৰান্সফাৰ হয়। ফাৰ্ষ্ট বিমতে পৰে, তাৰপিছত কলমত যায়, তাৰপিছত কলমৰ পৰা ডাইৰেক্ট ফাউণ্ডেশ্যনৰ পৰা মাটিৰ তলত গুচি যায়। তো সেইখিনি আমি জানো। তো ফাৰ্ষ্ট যদি আপোনালোকৰ বিমৰ যিখিনি ষ্ট্ৰেংথ আমি একচুৱেলি পাব লাগে, যদি সেইখিনিয়ে নাপাওঁ,
তো তেনেহ'লেতো যিখিনি ফাৰ্ষ্টতে আপোনালোকৰ গোলমাল লাগি যায়। তো বিমটোত প্ৰপাৰ ভাইব্ৰেটৰ মাৰাটো বহুত জৰুৰী। তাৰপিছত ভাইব্ৰেটৰখিনি মাৰি যিখিনি প্ৰপাৰ ৱেট আমি কাষ্টিং কৰিব লাগে, আপোনালোকৰ কাষ্টিং হৈ যোৱাৰ পিছত আমি নেক্সট ডে যিখিনি তাতে পানীখিনি হোল্ড কৰাৰ কাৰণে যিখিনি বান্ধ বনাওঁ, তাৰপিছত আমি যিখিনি পানী তাতে আমি প্ৰভাইড কৰোঁ, মিনিমাম 10 পৰা 14 দিন আমি তাত পানী বান্ধ দি ৰাখিব লাগে। একচুৱেলি পানী কিয় দি দিব লাগে, কিউৰিং একচুৱেলি কিয় দৰকাৰ, মই আগৰ এটা ভিডিঅ'ত আপোনালোকক ইয়াতে দেখাই থৈ দিছোঁ, আপোনালোকে সেইটো চাব পাৰে। তো 10 পৰা 14 দিন কিউৰিং কৰাৰ পিছত আমি মিনিমাম 21 পৰা 28 দিন পৰ্যন্ত চাটাৰিংখিনি খুলিব নালাগে। এজ পাৰ ইঞ্জিনিয়াৰিং নৰ্মছ আমি মিনিমাম 21 দিন আমি চাটাৰিংখিনি 21 দিন পিছতহে আমি চাটাৰিংখিনি খুলিব লাগে। এইকেইটা মষ্ট ইম্পৰ্টেণ্ট বস্তু আপোনালোকে ষ্টাৰ্টিঙৰ পৰা যিকেইটা মই পইণ্ট ক'লোঁ, কাষ্টিং কৰাৰ টাইমত এইকেইটা বস্তু আপোনালোকে ফ'ল' কৰক। কনষ্ট্ৰাকশ্যন এটা কৰাৰ টাইমত এনেকুৱা ধৰণৰ সৰু সৰু বস্তু বহুত থাকে, আমি যিবিলাক বস্তু হয়তো আমি বহুতে ইগন'ৰ কৰা দেখা পাওঁ। তো যদি আপোনালোকে এনেকুৱা এটা ধৰকচোন প্ৰপাৰ ইঞ্জিনিয়াৰিং ৱেত নিজৰ ঘৰটো কনষ্ট্ৰাকশ্যন কৰাম বুলি বিচাৰে, তেনেহ'লে আমাক তলত দিয়া নম্বৰত যোগাযোগ কৰিব পাৰে। ধন্যবাদ।